আসাম ফ্লাইং ক্লাব নে ব্যক্তিগত ক্লাব তিনি বছৰৰ অবৈতনিক ফচিবে লুটি পুটি খালে আবণ্টিত পুঁজি বিক্ৰম সিংহ লহকৰৰ বিৰুদ্ধে তদন্ত চিএম ভিজিলেন্সৰ এক মহৎ উদ্দেশ্য আগত ৰাখি 1985 চনতেই বৰঝাৰ বিমানবন্দৰৰ চহৰত স্থাপন কৰা হৈছিল আসাম ফ্লাইং ক্লাব যি ফ্লাইং ক্লাবত প্ৰশিক্ষণ গ্ৰহণ কৰি কৰ্মসংস্থাপন পাইছিল উত্তৰ পূৰ্বাঞ্চলৰ বহু যুৱক যুৱতীয়ে কিন্তু ফ্লাইং ক্লাব এতিয়া হৈ পৰিছে এটা পৰিতক্ত ব্যৱস্থালৈ 2013 চনত প্ৰতিষ্ঠানটোত অবৈতনিক সচিবৰূপে দায়িত্ব লৈছিল বিক্ৰম সিংহ লহকৰে অভিযোগ অনুসৰি তেওঁ দায়িত্ব লোৱাৰ পাছৰে পৰা দুৰ্যোগ নামি আহিল প্ৰতিষ্ঠানটোলৈ অভিযোগ অনুসৰি বিক্ৰম সিংহই 2013ৰ পৰা 2016 বৰ্ষৰ ভিতৰত কেলেংকাৰী সংঘটিত কৰিছে 70 লাখৰ পৰা 90 লাখৰ ভিতৰত প্ৰতিষ্ঠানটোত কেলেংকাৰী হোৱাৰ তথ্য পাই আজাৰা থানাত গোচৰ দিছিল ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ সঞ্চালক প্ৰদীপ টিমুংপিয়ে কিন্তু অজ্ঞাত কাৰণত সেই গোচৰ আজাৰা থানাত পঞ্জীয়ন নহল যদিও মহানগৰ আৰক্ষীয়ে তদন্তৰ নামত একোৱেই নকৰিলে পৰৱৰ্তী সময়ত গোচৰটো দৃষ্টিগোচৰ হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তাৎক্ষণিকভাৱে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ আৰু তদাৰকী কোষক গোচৰ ৰুজু কৰি তদন্ত কৰিবলৈ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতেই 6/2024 নম্বৰত চিএম ভিজিলেন্সে গোচৰ ৰুজু কৰি আৰম্ভ কৰিছে তদন্ত শুকুৰবাৰে তদন্তকাৰী দলে বিক্ৰম সিংহৰ জালুকবাৰীৰ বাসগৃহত বহু সময় অভিযান চলায় জব্দ কৰে বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ লগতে জালুকবাৰী আৰক্ষী চকীৰ সমীপৰ এডোখৰ মাটিত চাৰিবেৰৰ মাজত লুকুৱাই থোৱা XUV বাহনখনো জব্দ কৰে আৰক্ষীয়ে কিন্তু সেই বাহনখন সেই স্থানৰ পৰা আনিব নোৱাৰিলে চিএম ভিজিলেন্সত গোচৰ ৰুজু হোৱাৰ খবৰ লাভ কৰাৰ পাছতেই গ্ৰেপ্তাৰৰ ভয়ত বিক্ৰম সিংহ লহকৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা আগতীয়াকৈ জামিন লয় এতিয়া প্ৰশ্ন হয় চিএম ভিজিলেন্সে জেৰা কৰিব পাৰিবনে এগৰাকী বিষয়াক বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আসাম ফ্লাইং ক্লাব নে ব্যক্তিগত ক্লাব তিনি বছৰৰ অবৈতনিক ফচিবে লুটি পুটি খালে আবণ্টিত পুঁজি বিক্ৰম সিংহ লহকৰৰ বিৰুদ্ধে তদন্ত চিএম ভিজিলেন্সৰ এক মহৎ উদ্দেশ্য আগত ৰাখি 1985 চনতেই বৰঝাৰ বিমানবন্দৰৰ চহৰত স্থাপন কৰা হৈছিল আসাম ফ্লাইং ক্লাব যি ফ্লাইং ক্লাবত প্ৰশিক্ষণ গ্ৰহণ কৰি কৰ্মসংস্থাপন পাইছিল উত্তৰ পূৰ্বাঞ্চলৰ বহু যুৱক যুৱতীয়ে কিন্তু ফ্লাইং ক্লাব এতিয়া হৈ পৰিছে এটা পৰিতক্ত ব্যৱস্থালৈ 2013 চনত প্ৰতিষ্ঠানটোত অবৈতনিক সচিবৰূপে দায়িত্ব লৈছিল বিক্ৰম সিংহ লহকৰে অভিযোগ অনুসৰি তেওঁ দায়িত্ব লোৱাৰ পাছৰে পৰা দুৰ্যোগ নামি আহিল প্ৰতিষ্ঠানটোলৈ অভিযোগ অনুসৰি বিক্ৰম সিংহই 2013ৰ পৰা 2016 বৰ্ষৰ ভিতৰত কেলেংকাৰী সংঘটিত কৰিছে 70 লাখৰ পৰা 90 লাখৰ ভিতৰত প্ৰতিষ্ঠানটোত কেলেংকাৰী হোৱাৰ তথ্য পাই আজাৰা থানাত গোচৰ দিছিল ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ সঞ্চালক প্ৰদীপ টিমুংপিয়ে কিন্তু অজ্ঞাত কাৰণত সেই গোচৰ আজাৰা থানাত পঞ্জীয়ন নহল যদিও মহানগৰ আৰক্ষীয়ে তদন্তৰ নামত একোৱেই নকৰিলে পৰৱৰ্তী সময়ত গোচৰটো দৃষ্টিগোচৰ হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তাৎক্ষণিকভাৱে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ আৰু তদাৰকী কোষক গোচৰ ৰুজু কৰি তদন্ত কৰিবলৈ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতেই 6/2024 নম্বৰত চিএম ভিজিলেন্সে গোচৰ ৰুজু কৰি আৰম্ভ কৰিছে তদন্ত শুকুৰবাৰে তদন্তকাৰী দলে বিক্ৰম সিংহৰ জালুকবাৰীৰ বাসগৃহত বহু সময় অভিযান চলায় জব্দ কৰে বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ লগতে জালুকবাৰী আৰক্ষী চকীৰ সমীপৰ এডোখৰ মাটিত চাৰিবেৰৰ মাজত লুকুৱাই থোৱা XUV বাহনখনো জব্দ কৰে আৰক্ষীয়ে কিন্তু সেই বাহনখন সেই স্থানৰ পৰা আনিব নোৱাৰিলে চিএম ভিজিলেন্সত গোচৰ ৰুজু হোৱাৰ খবৰ লাভ কৰাৰ পাছতেই গ্ৰেপ্তাৰৰ ভয়ত বিক্ৰম সিংহ লহকৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা আগতীয়াকৈ জামিন লয় এতিয়া প্ৰশ্ন হয় চিএম ভিজিলেন্সে জেৰা কৰিব পাৰিবনে এগৰাকী বিষয়াক বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট